নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ চতুৰ্থ অধ্যায় দ্বিঘাত সমীকৰণৰ অনুশীলনী 4.3 ইয়াতে মই কুৱেশ্যন নম্বৰ 1 2 দিছে যে আমাক বৰ্গ সম্পূৰণ পদ্ধতিৰে তলৰ দ্বিঘাত সমীকৰণবোৰৰ মূল যদি বৰ্তে উলিওৱা মানে মূল উলিয়াব পাৰিছে ইয়াতে মই কুৱেশ্যন নম্বৰ 1 পৰা 6 লৈকে মই গোটেইকেইটা ভালদৰে অতি সহজ পদ্ধতিত কৰি দিছোঁ আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু বেলেগ চাব নালাগে গতিকে এতিয়া ফাৰ্ষ্ট কথাটো আহিল যে বৰ্গ সম্পূৰণ পদ্ধতি হয়নে মই তোমালোকক মানে চতুৰ্থ অধ্যায় আৰম্ভ কৰাৰ আগত বৰ্গ সম্পূৰণ পদ্ধতি কি মই এটা সৰু নোটছ বনাই দিছিলোঁ আৰু যদি তেতিয়া চোৱা নাই আকৌ এবাৰ দি দিছোঁ গতিকে বৰ্গ সম্পূৰণ পদ্ধতিটো আমাৰ কি আছিল তেতিয়া যদি লিখি লোৱাও নাই এতিয়া আকৌ এবাৰ মানে এইখিনি নোটছ কৰি ল'বা কাৰণ আমি যেতিয়া আমাৰ গণিতটো কৰাত সহজ হ'ব মানে এক্সুৱেল পদ্ধতিটো কি যে বৰ্গ সম্পূৰণ পদ্ধতিত প্ৰথমে কি কৰা হয় ধ্ৰুৱক পদটো হোৱাতে ৰাখিব লাগে গণিত কৰিলে বুজি পাবা যে আচ্ছা মানে যে যিটো পদ্ধতিত কৈছে সেই পদ্ধতিতে গণিতটো কৰিছে তাৰপিছত এক্স স্কুৱেৰৰ সহগেৰে উভয়পক্ষক হৰণ কৰিব লাগে এতিয়া দ্বিঘাত সমীকৰণ আৰু একঘাত সমীকৰণৰ মাজত a + b হোল স্কুৱেৰ নাইবা a - b হোল স্কুৱেৰ সূত্ৰটো স্থাপন কৰিব লাগে গতিকে আমি এই নিয়মটোত এবাৰ আমি বৰ্গ সম্পূৰণ পদ্ধতিত মানে গণিত কেইটা কৰিম ঠিক আছে এতিয়া আমাক একো কি দিছে চা এতিয়া আমাক বৰ্গ সম্পূৰণ পদ্ধতিত কৰিব দিছে এক নম্বৰটো হৈছে তই ইজ এক্স স্কুৱেৰ মাইনাছ 7x প্লাছ 3 ইকুৱেল টু 0 মই যে পদ্ধতিটো লিখি দিছিলোঁ তোমালোকে সেইখিনিত চাই ল'বা যে প্ৰথমে কি আছিল তই ইজ এক্স স্কুৱেৰ মাইনাছ 7x যিটো ধ্ৰুৱক পদ আমাৰ ধ্ৰুৱক পদ কিমান আছে 3 আছে সেইটো খোৱাতে ৰাখিব লাগে মই খোৱাতে আনিলোঁ এইফালে প্লাছ আছে এইফালে মাইনাছ হৈ গ'ল হয়নে নাই তাৰপিছত আৰু এটা কৈছে যে এক্স স্কুৱেৰৰ সহগেৰে এক্স স্কুৱেৰৰ হক কিমান আছে 2 আছে উভয়পক্ষক বোলে হৰণ কৰিব লাগে যেতিয়া মই এক্স স্কুৱেৰ হক কিমান আছে 2 আছে 2 এৰে যেতিয়া এইটো হৰণ কৰিম 2 2 কেনসেল যাব অনলি এক্স স্কুৱেৰ থাকিব আৰু 7 এইটো 2 এৰে হৰণ কৰিলে 7/2 হ'ব এক্সটো থাকিবই আৰু এফালে আমাৰ কিমান হ'ব -3/2 হ'ব কাটাকাটিটো নাযায় কিমানে থাকিব তাৰপিছত এতিয়া কি কৰিছে দ্বিঘাত আৰু একঘাত ইহঁতৰ মাজত আমাক a + b হোল স্কুৱেৰ নাইবা a - b হোল স্কুৱেৰ সূত্ৰটো স্থাপন কৰিব দিছে ঠিক আছে গতিকে এতিয়া আমি যদি এইটো কৰোঁ এইটো আমাৰ কি সূত্ৰত পৰে a স্কুৱেৰ হয়নে -2a মানে কি x b মানে কি b মানে কিমান হ'ব আমাৰ 7/4 হয়নে নাই এতিয়া যদি মই এইটো সূত্ৰ এপ্লাই কৰোঁ a স্কুৱেৰ -2 হয়নে 2a b হ'লে কিমান হ'ব এইটো 4 হ'ব কিয় জানা নাই কাৰণ আমি সেই সূত্ৰটোত বনাব চেষ্টাই কৰিছোঁ আৰু ইয়াক যদি মই যদি কাটি দিওঁ দিলি 2 2 গুণ 4 মানে যাই থৈ আমি কিমান পাম 7/2 পাম গম পাইছানে মই যদি এই 2 এৰে যদি 4 কাটো 2 2 গুণ 4 লাষ্টত যাই কিমান পাম 7/2 পাম জাষ্ট মই এইখিনি এই কাৰণে কৰিছোঁ মানে সূত্ৰ বনাব চেষ্টা কৰিছোঁ মই কৈছোঁ নহয় হয়তো a + b হোল স্কুৱেৰ নহয়তো বোলে a - b হোল স্কুৱেৰ সূত্ৰত ফেলাব চেষ্টা কৰিব লাগে সেইটো কাৰণে মই এইখিনি কৰা হৈছে হয়নে নাই 2ab তাৰপিছত এইটোক মই b বুলি ধৰিলোঁ 2ab + b স্কুৱেৰ ওকে আৰু এইটো ফালে এইখিনিটো আছে এইটো ফালে আমাৰ কিমান হ'ব 7b স্কুৱেৰ মাইনাছ আৰু আমাৰ 3/2 আছে 3/2 আছে সেইটো এইটো হৈছে আমাৰ এইখিনি নিয়ম এতিয়া মানে বৰ্গ সম্পূৰণ পদ্ধতিটোৰ নিয়মটো এনেকুৱা প্ৰথমে ধ্ৰুৱক পদটো হোৱাতে ৰাখিব লাগে তাৰপিছত এক্স স্কুৱেৰৰ হক যিটো আছে সেইটো দি গোটেইকেইটা হৰণ কৰিব লাগে কাটাকাটি গেল নেগলিটো নায়ে তাৰপিছত আমি কি কৰিব লাগে a + b হোল স্কুৱেৰ নাইবা a - b হোল স্কুৱেৰ সূত্ৰ স্থাপন কৰে সেই সূত্ৰ স্থাপন কৰিব লাগে হ'লে কি কৰিব লাগিব চাব লাগিব a + b হোল স্কুৱেৰ সূত্ৰতে পৰে নে a - b হোল স্কুৱেৰ সূত্ৰতে পৰে যেতিয়া আমি এইটো কৰি কেনে গম পালোঁ যে এইটো মাইনাছ আছে মানে মাইনাছৰ সূত্ৰ a - b হোল স্কুৱেৰ সূত্ৰত পৰিব গতিকে কেনেকৈ বনাব পাৰা সূত্ৰমতে a স্কুৱেৰ -2 আহিছে সূত্ৰমতে ab 4 এইকাৰণে দিছোঁ কাৰণ কাটাকাটি কৰিলে যাই থৈ আমি 7/2 পাম বস্তু এটা বনাব চেষ্টা কৰিব লাগিবতো প্লাছ 7/4 হোল স্কুৱেৰ ইকুৱেল টু 7/4 হোল স্কুৱেৰ -3/2 এইখিনি আহি গ'ল বুজি পাইছানে তাৰপিছত এইটো এতিয়া আমাৰ কি সূত্ৰত পৰিল এইটো এতিয়া আমাৰ কি সূত্ৰত পৰিল a - b হোল স্কুৱেৰ সূত্ৰত পৰিল নে মই যে কৈছিলোঁ হয়তো a - b হোল স্কুৱেৰ নতুবা a + b হোল স্কুৱেৰ সূত্ৰত ফেলাব চেষ্টা কৰিব লাগে এইটো এই সূত্ৰত পৰালত আৰু এইখিনি যদি মই ভাঙি দিওঁ 7 7 গুণ 49 49 4 গুণ 16 আৰু ইয়াতে থাকিল আমাৰ 3/2 তাৰপিছত এইটো আমাৰ কিমান হ'ল x - 7/4 হোল স্কুৱেৰ থাকিলে এইটো ফালে যদি মই 16 আৰু 2 লগাগু 16 হ'ব 16 দি হলক 1 বাজাব সেই 49 লগত পূৰণ 49 গুণ 49 মাইনাছ আছে -2 দি হলক 8 বাজাব সেই 8 3 লগত পূৰণ 8 3 গুণ 24 তাৰপিছত আকৌ হ'ল আমাৰ x - 7/4 হোল স্কুৱেৰ ইকুৱেল টু 49 পৰা 24 গেলে আমাৰ কিমান থাকে 25 থাকে আৰু তলতটো আমাৰ 16 থাকিলে হয়নে নাই তাৰপিছত ইয়াতে আমাৰ স্কুৱেৰ আছে গতিকে x - 7/4 স্কুৱেৰ 2 উঠিলে এইটো ফালে আমাৰ কি হ'ব এইটো x স্কুৱেৰ 2 উঠিলে এইটো ফালে আমাৰ √/, চিন আহি যাব নে গতিকে x - 7/4 ইকুৱেল টু প্লাছ মাইনাছ 25 পৰা কিমান হ'ব 5 5 গুণ 25 আৰু 16 পৰা কিমান হ'ব 4 4 গুণ 16 জানাই বিলাক
গতিকে এইটো আমাৰ কিমান হ'ল x ইকুৱেল টু 7/4 টো মাইনাছ আছে এইটো ফালে আনিলে প্লাছ হ'ল আৰু প্লাছ মাইনাছ 5/4 টো আছে মানে যি আছে সেই লিখিলোঁ আৰু তাৰপিছত x ইকুৱেল টু 4 ৰ লসাগু 4 হ'ব 4 দি 4ক 1 বাৰ যাব সেই 1টো 7 ৰ লগত পূৰণ 7 প্লাছ মাইনাছ আছে প্লাছ মাইনাছ এইটো 4 দি এইটো 4ক 1 বাৰ যাব সেই 1টো 5 ৰ লগত পূৰণ 5 গুণ 5 গতিকে x ইকুৱেল টু মই যদি একবাৰ যদি 7 প্লাছ 5/4 কৰোঁ তেতিয়া আমাৰ কিমান হ'ব হাতে পাশে আমাৰ কিমান হাতে পাশে আমাৰ 12 বাই 4 হ'ব আৰু যদি 4 তে কাটো 3 গুণ 12 ইকুৱেল টু 3 আৰু যদি আৰু যদি মই যদি 7 - 5 কৰোঁ 7 - 5/4 কৰোঁ 7 পৰা 5 গ'লে কিমান 2 তলত 4 থাকিল গতিকে কাটা কাটি ক'লে 2 গুণ 2 2 গুণ 4 মানে হাফ ঠিক আছে গতিকে আমি এনসার এতিয়া আমাক মূল ওলাব দিছে নহয় আমি মূলটো কি পালো এটা পালো আমি 3 আৰু এটা পালো আমি হাফ এটো এনসার বুজি পাইছা তোমালোক এবাৰ আমি 2 নম্বৰটো কি দিছে চাম এবাৰ আমাক 2 নম্বৰটো কি দি থৈ দিছে দিছে যে টয় ইজ x স্কয়ার প্লাস x minus 4 equal to 0 মানে না আমি যদি এটুক সলিউশন করো কিমান হ'ব আমাৰ সলিউশন মিন্স কি বৰ্গসমূহৰ পদ্ধতিত ফাৰ্স্ট নিয়মটো কি আছিল টয় ইজ x স্কয়ার প্লাস x ধ্ৰুৱক পদটো হোৱাতে ৰাখিব লাগে ৰাখিলো সেইকাৰণে নিয়মগিতা অকমান কিবা কলে গুৰুত্ব দিবা লাগে মই যে কৈ আছো যে নিয়মটো চাই ল'ব বৰ্গসম্পূৰণ পদ্ধতি তেতিয়া সেই প্ৰসেস মতে যাই থাকবা নো টেনশন আৰু তাৰ পিছত x স্কয়াৰৰ সহগেৰে বলে উভয়পক্ষ হৰণ কৰিব লাগে মই যদি x স্কয়াৰ এটো হৰণ কৰো 2 কেনসেল যাব অনলি x স্কয়াৰ থাকব আৰু এটো কৰিলে আমাৰ কিমান থাকব x/2 থাকিব না আৰু 4 কৰিলে কিমান থাকিব 4/2 হ'ব মানে তাৰ পিছত এটা কৈছি নহয় যে a + b হোল স্কয়াৰ নাইবা a - b হোল স্কয়াৰ সূত্ৰ এপ্লাই কৰিব লাগে তে অবিয়াসলি a + b হোল স্কয়াৰ হ'ব প্লাস আছে মাইনাস থাকালি মাইনাস হলা গতি ফার্স্ট আমি তাক কি কৰিব লাগিব এনেটো ডাইৰেক্ট লিখবা নৰো না আগে সূত্ৰটো ফেলে ল'ব লাগিব গতিকে a স্কয়াৰ হয়না প্লাস 2 সূত্ৰ মতে 2 a এর মান x b হলে কিমান হ'ব b হলে আমাৰ কিমান হ'ব 2ab x/4 হ'ব কিও জানা নাই এই দুইদি যদি মই এই 4 কাটো যাইতো x/2 এ পাম তাৰ মানে যিমানে যি মই কাটা কাটি নকৰো কিও সরি 1/4 দে এইটো 1/4 যিমানে কাটা কাটি নকৰো কিও যাইতো মই মানে এইটোই পাবা লাগিব গতিকে কেনেকুৱা প্ৰসেছত কি দিলে মিলে আমি হেতু জানবা লাগিব 2a b কাটা কাটি করলে মই কেমন পাম 2 2 গুণ 4 হয়না গতিকে x/2 এ পাম 2ab plus b স্কয়ার 1/4 হোল স্কয়ার ইকুয়াল টু 4/2 জি আছে হে বাতলো হয়না এটো এটা আমাৰ কি সূত্ৰত পৰিল a plus a মানে x b মানে 1/4 a plus b হোল স্কয়ার সূত্ৰত পৰিল ইকুয়াল টু 4/2 ঠিক আছে তাৰ পিছত আমি এটা কি কৰিব লাগিব x plus এটা মই বস্তু কব পাহিলো যে 2ab plus b স্কয়ার সেই b স্কয়ার তো মই কি কৰিব লাগিব ইয়াতো দিব নালাগিব না ইয়াতো দিব লাগিব আমি প্লাস 1/4 হোল স্কয়ার আগৰ গণিতটো জানকা দিছিলো এতো সেই b স্কয়াৰৰ b স্কয়াৰৰ মানটো এটো ফালেও দিব লাগিব কাৰণ তেতিয়াই কাৰণ এটো ফালে যদি আইবা বাস এটো ফালে আইবা পারবো হনে তাৰপিছত এখিনি আমাৰ a plus b হোল স্কয়ার সূত্ৰত পৰিল ইকুৱেল টু 4/2 plus 1/4 হোল স্কয়ার মানে 1/4 টো যদি মই কাটি দিও কিমান হ'ব আমাৰ 1 গুণ 1 মানে স্কয়ারটো যদি ভাঙি দিও আৰু 4 গুণ হল 1/16 হল বুজি পাইছা তাৰ পিছত এতিয়া আমি কি কৰিব পাৰো এতে থাকিল আমাৰ x plus 1/4 হোল স্কয়ার থাকিল ইয়াতে যদি মই 16 আৰু 2 এর লসাগু উলাও 16 আৰু 2 এর লসাগু 16 হ'ব 2 দি 16 8 বাজাব হে 8 4 লগত পূৰণ 8 4 গুণ 32 যোগ 16 দি 16 1 বাজাব হে 1 টো 1 লগত পূৰণ 1 গুণ 1 তাৰ পিছত ইয়াতে কিমান হল আমাৰ x plus 1/4 হোল স্কয়ার ইকুৱেল টু 32 একে আমাৰ 33 বাই আমাৰ কিমান হল 33 বাই 16 হল তাৰ পিছত আৰু এটা আমি কাম কৰিব পাৰো যে x plus 1/4 ইকুৱেল টু স্কয়াৰৰ মানটো উঠে দিলে ইফালে আমাৰ ৰুট ওভাৰ হ'ব প্লাস মাইনাস ৰুট ওভাৰ হ'ব 33 বাই 16 গতিকে ইয়াতে আমাৰ কিমান থাকিল ইয়াতে থাকিল আমাৰ x plus 1/4 ইকুৱেল টু প্লাস মাইনাস ৰুট 33 টো আমাৰ টো বৰ্গমূল নাই 16 আছে 16 পৰা কিমান হলে হ'ব পাৰে 4 হলে হ'ব পাৰে গতিকে x ইকুৱেল টু 1/4 টো মই টো ফালে লৈ হ'ব পাৰে প্লাস আছে টো ফালে মাইনাস 1/4 হ'ব প্লাস মাইনাস টো আছে ওপৰত থাকিল ৰুট 33 তলত থাকিল ডিভাইড বাই 4 তাৰপিছত আমাৰ আৰু এটা হ'ব পাৰে x ইকুৱেল টু কিমান হ'ব পাৰে মই যদি লসাগু ওলা 4 4 লসাগু 4 4 3 1 বাজা মাইনাস মানে জেনেকে আছে আৰু মাইনাস 1 হ'ব কাৰণ 4 4 যেটো একবাৰে যাব প্লাস মাইনাস ৰুট ওভাৰ 33 হল হয়নে গতিকে এতেকে আমি কি পালো এটা x ৰ মান পালো আমি -1 প্লাস ৰুট ওভাৰ 33/4 আৰু এটা আমি কি পালো আৰু এটা পালো আমি x ইকুৱেল টু -1 মাইনাস ৰুট 33 ডিভাইড বাই 4 গতিকে এই দুটা পালো ঠিক আছে এবাৰ আমি চাম 3 নম্বৰটো আমাক কি দি থৈ দিছে তাৰপিছত আমাক 3 নম্বৰটো কিমান দি থোৱা আছে 3 নম্বৰটো আমাক দি থোৱা আছে যে 4x² + 4 √3x
প্লাছ 3 ইকুৱেল টু 0 আমাক দি থোৱা আছে হয়নে নাই গতিকে এইটোক যদি আমি সলিউশন কৰোঁ যে 4x স্কোয়াৰ প্লাছ 4√3x ধ্ৰুৱক পদটো হোৱাতে ৰাখিব লাগে আনলো মই হোৱাতে x স্কোয়াৰৰ সহায়েৰে উভয়পক্ষ হৰণ কৰিব লাগে x স্কোয়াৰৰ হক 4 আছে এইটো দিটো হৰণ কৰিলে 4 4 টো কেনসেল যাব অনলি x স্কোয়াৰ থাকিব আৰু ইয়াতে 4 দি হৰণ কৰিলে 4 4 কেনসেল গলি অনলি √3x থাকিব ইকুৱেল টু -3/4 হয়নে কিমান হ'ল আমাৰ -3/4 তাৰপিছত কৈছে যে আমি মানে a প্লাস b হোল স্কয়ার নতুবা a মাইনাস b হোল স্কয়ার সূত্র মানে এতৰ মাজত গঠন কৰিব লাগিব গতিকে প্লাস আছে যে তাই অবভিয়াসলি a প্লাস b হোল স্কয়ার সূত্ৰই গঠন হ'ব কিন্তু সূত্ৰটো গঠন হোৱাৰ আগত আমি হেই কৰবা নালগিল কি বুলি কয় সূত্ৰটো ফেলে ল'ব লাগিব তেতিয়াই পড়ব গতি a স্কয়ার প্লাস 2ab a স্কয়ার মানে x স্কয়ার সূত্র মতে 2a প্লাস 2a নহয় 2a a মানে মই কেমন লিখলো x লিখলো 2a b এটা b মানে মই কেমন লিখো b মানে এটা তো √3 আছে বাই 2 2 কি দিছো জানানে এটু কাৰণে দিছো কাৰণ এটু কেনসেল গলি যাই থৈ √3x এ থাকবো মানে এটাই কথা যত যেমান জি নলগা যাই থৈ মানে আমি ইখিনি বস্তুই পাবা লাগবো যিখিনি বস্তু আছে সেইখিনি বস্তুই পাবা লাগবো জাস্ট আমি a + b হোল স্কয়ার সূত্ৰত ফেলাৰ কাৰণে মানে এখনি মেকিং কৰা হয় গম পাইছা a + b হোল স্কয়ার 2ab + b স্কয়ার b মানে আমি √3/2 2 সূত্ৰ মতে b হোল স্কয়ার গতিকে এফলে যেটাই b স্কয়ার আইবা বাছি এফলে আইবা লাগবো কাৰণ হেতৰ ভ্যালু কিটা সেম থাকবা লাগবো ন গতিকে √3/2 হোল স্কয়ার আৰু ইয়াতে তো আছে -3/4 হেতু আছে বাৰু নিজা কৰি হয়নে তাৰ পিছত এতিয়া আমি কি কৰলো এটো আমাৰ a + b হোল স্কয়ার সূত্ৰত পৰিল a মানে x b মানে √3/2 a + b হোল স্কয়ার সূত্ৰত পৰিল ইকুৱেল টু এটা দুটা √3 ৰ পৰা স্কয়ার উলিলে এটা 3 আহিব আৰু দুটা 2 মানে স্কয়ার মানে 4 আহিব মাইনাস আৰু তো এতে তো 3/4 তো আছে নে নাই গতিকে এটো আমাৰ কেনসেল যাব কেনসেল করলে আমাৰ কিমান হল x + √3/2 হোল স্কয়ার ইকুৱেল টু কিমান হল আমাৰ হোল স্কয়ার ইকুৱেল টু আমাৰ 0 হল ঠিক আছে গতিকে এতিয়া আমি এনেকৈ লিখিব পাৰো নে আইডাৰ x + √3/2 মানে এটো মানে কি দুটা ইয়াতে মই এটা লাইন লিখিব পাহৰিলোই বাৰু লিখি দিছো x + √3/2 আৰু তা হ'ব আমাৰ x + √3/2 ইকুৱেল টু 0 গতিকে x + √3/2 ইকুৱেল টু 0 আৰু তে আৰু তে হ'ব আমাৰ x + √3/2 ইকুৱেল টু 0 গতিকে ইয়াতে হ'ব আমাৰ x ইকুৱেল টু এটো √3/2 টো ফালে আনলি মাইনাস হ'ব ইয়াতো x ইকুৱেল টু এটো ফালে কনভার্ট করলি -√3/2 হ'ব তাৰ মানে আমি মূলটো আমি কেমন পালো -√3/2 আৰু তা পালো আমি -√3/2 এটো এনসার বুজি পাইছা তোমালোক তাৰ পিছত আমাক 4 নম্বৰটো কি দিয়া আছে 4 নম্বৰটো দিয়া আছে যে আমাক টয়জ x² + x + 4 = 0 এটো যদি আমি কৰো ন এটো নবৰতে ঠিক আছে বৰতে নবৰতে মানে কি ইয়াৰ কোনো মূল নলাই ঠিক আছে গতিকে এটো কৰি আৰু লাভ নাই গতিকে এইবাৰ আমি চাম 5 নম্বৰ তাৰ পিছত আমাক 5 নম্বৰটো কিমান দিয়া আছে আমি চাই লম ঠিক আছে 5 নম্বৰটো আমাক দিয়া আছে যে x² + 4x + 1 = 0 আমাক তেনেকা দিয়া আছে ঠিক আছে গতিকে আমি 4 নম্বৰটো এই কাৰণে নকৰিলো কাৰণ 4 নম্বৰটো কৰিলেও তাৰ মান ঋণাত্মক ওলাব বা মানে হে মূল ভাল মানে মূল নলাব আৰু গতিকে সেই কাৰণে 4 নম্বৰটো কৰি চালে তোমালোকে বুজি পাবা মই কৰি চাইছো নিমিলে হেতু কাৰণে 4 নম্বৰটো হিমানতে বাদ দিয়া আৰু এটা 5 নম্বৰটো লৈ আহিলো আমি 5 নম্বৰটো দিয়া আছে x² + 4x + 1 = 0 আছে ঠিক আছে গতিকে বৰ্গ সম্পূৰণ পদ্ধতিত আমাৰ কি আছিল x² + 4x প্ৰথম মানে ধ্ৰুৱক পদটো হোৱাতে ৰাখিব লাগে ৰাখিছো হোৱাতে তাৰ পিছত কৈছি যে মানে x² ৰ সহগেৰে উভয়পক্ষ হৰণ কৰিব লাগে x² ৰ সহগ কিমান আছে 1 আছে 1 এৰে হৰণ কৰিলে কিমান থাকিব হিমানে থাকিব গতিকে তাৰ পিছত আমি a + b সূত্ৰ স্থাপন কৰিব লাগে প্লাসৰ হক বা মাইনাসৰ হক অবভিয়াসলি এতে প্লাস আছে প্লাসৰ সূত্ৰ এপ্লাই হ'ব গতিকে আমি যদি এটো কৰো কিমান হ'ব আমাৰ a² হয়নে a² + 2 সূত্ৰ মতে কিমান আহিল 2 a মানে কিমান x 2a b মানে কিমান হ'ব আমাৰ b মানে 2 গতিতে আমাৰ 2 2 গুণ 4 4x হ'ব প্লাস b² এফলে যেটা আমাৰ b² 2² আছে এফলে 2² হ'ব লাগিব হয়নে না -1 গতিকে এটো আমাৰ কিমান হল a এর মান x b এর মান 2 a + b হোল স্কয়ার = 2 2 গুণ 4 4 - 1 হিমান হল আমাৰ গতিকে x + 2 হোল স্কয়ার = 4 পৰা 1 গলে কিমান হ'ব আমাৰ 4 পৰা 1 গলে আমাৰ 3 ঠিক আছে গতিকে আমাৰ এতিয়া আমাৰ কি হ'ব স্কয়াৰটো যদি মই উঠাও x + 2 হোল স্কয়ার স্কয়াৰটো উঠিলে ইয়াতে আমাৰ কি হ'ব আমাৰ ৰুট অফ আছে নাইব প্লাস মাইনাস √3 হ'ব নে গতিকে এতিয়া আমি কি কৰিব পাৰো ইয়াতে তো 2 2 প্লাসত আছে হেতু ফালে নিলে আমাৰ কিমান হ'ব obviously -2 হ'ব নে -2 প্লাস মাইনাস √3 গতিকে আমি দুটা মূল পালো আমি এটা মূল পালো কি x = এটা পালো আমি x = মানে আমি লিখি দিব লাগিব এটাকে প্ৰদত্ত সমীকৰণৰ বাস্তৱ মূল দুটা প্ৰদত্ত
সমীকৰণৰ বাস্তৱ মূল্যটা কিমান হ'ব এটা হ'ব আমাৰ প্লাছত আৰু এটা হ'ব মাইনাছত এটা হ'ব আমাৰ x ইকুৱেল টু -2 প্লাছ √3 আৰু এটা হ'ব আমাৰ x ইকুৱেল টু -2 মাইনাছ √3 ওকে বুজি পাইছা তাৰপিছত এবাৰ আমাক 6 নম্বৰটো কি দিছে আমি চাম 6 নম্বৰটো দিছে যে 6 নম্বৰটোত আমাক দিয়া আছে যে 4x² plus x minus 3 equal to 0 আমাক হিমান দিয়া আছে গতিকে এটা মই সলিউশন কৰিম প্ৰথমে বলে বৰ্গ সম্পূৰণ পদ্ধতি কৰিলে কি আছিল থ্ৰু বক্কতটো মানে 3 আছে হোৱাতে ৰাখিব লাগে এটো ফালে মাইনাস আছে এটো ফালে এন্ড অবিয়াসলি কিমান হল আমাৰ প্লাস হল হয়নে নাই তাত x² হগৰে উভয়বৰ্গ হৰণ কৰিব লাগে x² হক কিমান আছে 4 4 এৰে এটো হৰণ কৰিলে কিমান 4 4 কেনসেল যাব অনলি x² থাকিব আৰু ইয়াতে আমাৰ x/4 হ'ব আৰু ইয়াতে আমাৰ 3/4 হ'ব ইয়ালৈকে বুজি পাইছা তাৰ পিছত আমি a + b হোল স্কয়াৰ সূত্ৰ এপ্লাই কৰিব লাগিব প্লাসৰ হলি প্লাস a + b মাইনাসৰ হলি a - b হোল স্কয়াৰ গতিকে ইয়াতে আমাৰ সূত্ৰটো হল a² আগে এটুত ফেলে লবা লাগিব তাৰ পিছত আমি সেই সূত্ৰটো গম পাম ন কি হয় মেইন সূত্ৰটো a² + 2 a মানে কিমান x b মানে আমাৰ কিমান হ'ব x বাই কিমান হ'ব আমাৰ b মানে a² + 2 সূত্ৰ মতে 2 হল a মানে x হয়না x তাৰ পিছত কিমান হ'ব লাগিব আমাৰ ওপৰটো 1 থাকিব কাৰণ এটো x ইয়াতে l যেটো 1/8 হ'ব কিও জানো নাই কাৰণ মই যদি এই দুই দি যদি কাটলে কিমান পাম 2 4 * 8 মানে এই 4টো পাম আৰু ওপৰত x গুণ x মানে যাইতো x/4 এ পাম মানে মই যিমানে জি এড নকৰো কিও যাইতো আমি ইয়াতে যিমান আছে সিমানে পাবা লাগিব তাত কৰি বেছি পাবা নৰা ঠিক আছে গতিকে a² + সূত্ৰ মতে 2 a মানে এটো আহিল এটা এটো কিমান হ'ব এটো x টো ইফালে আহিলে এটো ওপৰত 1 হ'ব 1/8 হ'ব কাৰণ 2 এৰে এটো কাটিলে আমি কিমান পাম 2 4 * 8 মানে 1/4 পাম যাইতো আমি x/4 এ পাম 2ab plus b² b means কি পাইছো আমি 1/8 হোল স্কয়ার ইকুয়াল টু 3/4 হয়না তাছত 3/4 টো হলে আৰু এফলেও আমাৰ 1/8 এফলেও তা হ'ব কাৰণ সেম সমান দেখবা লাগব যেটো গতে এটো আমি কি সূত্ৰত পালো a + b হোল স্কয়ার সূত্ৰত পড়লা এটো আৰু ইয়াতে এটো কিমান হ'ব আমাৰ 3/4 প্লাস 1 গুণ 1 আধাত গুণ 64 ঠিক আছে তাৰ পিছত মই যেতে এবাৰ এটো কৰিম x + 1/8 হোল স্কয়ার ইকুয়াল টু 64 আৰু 4 যদি মই লসাগু উলাম কিমান পাম আমি লসাগু উলালে আমি 64 এ পাম 4 দি 64 16 বাজ যায় 16 গুণ 16 16 2 গুণ 32 16 3 গুণ 48 ঠিক আছে প্লাস 64 এর দিকে বাজাবো 1 বাজাবো হে 1 গুণ 1 তারপর ইয়াতে আমার কিমান হল x + 1/8 হোল স্কয়ার ইকুয়াল টু 48 + 1 কিমান হ'ব আমাৰ 49 বাই আমাৰ কিমান হল 64 হল গতিকে এটো ফালে আমাৰ কিমান আছে এটো ফালে আমাৰ স্কয়ার আছে মই যদি এই ফালে যদি স্কয়ারটো যদি মই উঠি দাও এটো ফালে আমাৰ কিমান হ'ব প্লাস মাইনাস √/, চিনাইব 49 বাই আমাৰ কিমান হ'ব 49/64 গতিকে x = 1/8 টো ইফালে প্লাসত আছে ফ্রেন্ডলি কিমান হ'ব আমাৰ -1/8 হ'ব হয়নে -1/8 প্লাস মাইনাস আৰু এটো √/, থাকলে √/, টো কি হ'ব 49 পৰা 7 আইব আৰু 64 পৰা 8 আইব 8 গুণ 64 ইমান থাকিল হয়নে তাৰপিছত নেক্সট আমি কি কৰবা লাগব এখনি লসাগু উলাম হয়না সেইখিনি লসাগু উলালে কিমান 8 হাতৰ লসাগু আমাৰ 8 হ'ব ঠিক আছে আৰু 8 এৰে 8 থকা 1 বাজ যাব 1 ± কিমান হ'ব আমাৰ 1 ± 7 হ'ব ঠিক আছে এটো হ'ব আমাৰ 1 ± 7 কাৰণ লসাগু কি বাজ যাব একবারে যাব এটুটা কো আমাৰ মাইনাস আছে মাইনাস হ'ব দিছো আগত লসাগুখিনি গম পাইছে আৰু মই নেক্সট পেজত লেখা হল হোৱা কাৰণে অলপ তেনেকুৱা হল গতি x = এটো আমাৰ কিমান হল -1 ± 7 বাই ইমান গতি এটা আমাৰ মান হ'ব -1 + 7/8 এটা মান হ'ব ঠিক আছে আৰু এটা মান হ'ব আমাৰ x = -1 - 7 / 8 গতিকে 7 ৰ পৰা 1 গলে 6/8 আৰু এটো হ'ব আমাৰ -7 - 7 -1 - 8/8 এতেৰে এটো কাটা গলে আমাৰ 1 থাকিব মানে অনলি x = -1 হ'ব আৰু ইয়াতে 2 3 গুণ 6 2 4 গুণ 8 মানে x = আমাৰ কিমান হ'ব আমাৰ 3/4 হ'ব গতিকে এই দুটাই আমি ইয়াতে মানে বাস্তৱ মূল্যটা কি পালো এটা পালো আমি 3/4 আৰু এটা পালো আমি x = -1 গতিকে ভিডিওটো আজিলৈকে ইমানখিনি আছিল আশা কৰো তোমালোকে ভিডিওটো চাই ভাল পালে আৰু যদি ভাল পালে তেনে হলে ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ